নমস্কাৰ টাইম ইটলৈ মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা আপোনালোক সকলোকে স্বাগতম জনাইছো ন বজাৰ লগে লগে আজিৰ দিনটোত উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফলাফল ইতিমধ্যে প্ৰকাশ পাব সেই তথ্য আমি জনাই গৈছো কিন্তু এই মুহূৰ্তত চৰ্চা হৈছে যে কোনখন জিলাই এই বৰ্ষত শীৰ্ষত থাকিব এই মুহূৰ্তত ফুল প্লেটত জনাইছো এই খবৰ এবাৰ এছ এছ ফলাফলত কোন জিলা জিলিকিব পূৰ্বৰ দলে সফলতা আজুৰিব পাৰিবনে নগাঁও আৰু নলবাৰীয়ে সফলতাৰ বাবে সাজু হৈছে ৰাজ্যৰ 3,00,000 পৰীক্ষাৰ্থী কলা বিজ্ঞান বাণিজ্য কোন শাখাত উঠিব কিমান নম্বৰ প্ৰথম দ্বিতীয় তৃতীয় স্থানত কোন জিলাৰ শিক্ষাৰ্থীয়ে লাভ কৰিব জনাই গৈছো এই খবৰ এতিয়া চৰ্চাত কিয়নো আজি 9 বজাৰ লগে লগে ফলাফল ঘোষণা কৰা হ'ব এইচ এছ ছেকেণ্ড ইয়েৰৰ আজিৰ দিনটোত ফলাফল ঘোষণা কৰা হ'ব আৰু ফলাফল ঘোষণাৰ পূৰ্বে এতিয়া চৰ্চা হৈছে যে কোনখন জিলাত এই বৰ্ষত টপত থাকিব অৰ্থাৎ কোনখন জিলা এই বৰ্ষত শীৰ্ষত থাকিব একেই ধাৰাবাহিকতা বজাই ৰাখিব পাৰিবনে নগাঁও নলবাৰীয়ে এই প্ৰশ্ন কিন্তু এতিয়া সৃষ্টি হৈছে নগাঁও নলবাৰীয়ে শীৰ্ষস্থান দখল কৰিব পাৰিবনে এই মুহূৰ্তত জনাই গৈছো বিগত বৰ্ষত কলা শাখাত দেখিবলৈ পোৱা গৈছিল কামৰূপ গ্ৰাম্যই পাইছিল প্ৰথম স্থান দ্বিতীয় স্থানত আছিল তিনিচুকীয়া দ্বিতীয় স্থানত একেদৰে আছিল নলবাৰী তৃতীয় স্থানত আছিল হোজাই নগাঁও চতুৰ্থ স্থানত আছিল নলবাৰীৰ এগৰাকী পৰীক্ষাৰ্থী ঠিক একেধৰণৰ পঞ্চম স্থানত আছিল বৰপেটা আৰু নগাঁৱৰ পৰীক্ষাৰ্থী ষষ্ঠ স্থানত আছিল কাছাৰ আৰু হোজাই আৰু কামৰূপ গ্ৰাম্য ঠিক একেধৰণে আছিল নগাঁও সপ্তম স্থানত আছিল আনন্দৰাম বৰুৱা একাডেমি বৰপেটা অষ্টম স্থানত আছিল বৰপেটা দৰং আৰু কামৰূপ মেট্ৰ' তাৰ সমান্তৰালভাৱে আছিল কামৰূপ গ্ৰাম্য কমাৰ্চত আছিল গুৱাহাটী নহয় ক্ষমা কৰিবা কাছাৰৰ এগৰাকী পৰীক্ষাৰ্থী কমাৰ্চত শীৰ্ষত আছিল কাছাৰ জনাই গৈছো এই খবৰ আজি 9 বজাৰ লগে লগেই উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফলাফল ইতিমধ্যে ঘোষণা কৰা হ'ব আৰু তাৰ পাছতে চৰ্চা হৈছে যে কোন জিলা শীৰ্ষত থাকিব কলা বিজ্ঞান বাণিজ্যৰ কোন জিলা শীৰ্ষত থাকিব সেই বিষয়ে এতিয়া চৰ্চাত আছে